ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰ মোৰ ক্লাছ 10 ৰ মেথছৰ ক্লাছলৈ স্বাগতম জনাইছো। আজি আমি আৰম্ভ কৰিম নতুন এক্সাৰসাইজ 4.2 4.2 আমি কোৱেশ্চন নম্বৰ 1 নম্বৰখিনি কৰিম। 1 নম্বৰটো কি কৈছে তোমালোকক উৎপাদীকৰণ পদ্ধতিৰে তলৰ দিশত সমীকৰণবোৰৰ মূলবিলাক উলিয়াব লাগে। 1 নম্বৰই আছে উৎপাদীকৰণ পদ্ধতি কৰিব লাগে। তোমালোকৰ কিতাপত তিনিটা পদ্ধতি দিয়া আছে, তাৰে প্ৰথমটো দিছে তোমালোকৰ কি উৎপাদীকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে। এইটো তোমালোকে পাইছা উৎপাদক বিশ্লেষণ আগত ক্লাছত, এতিয়া মই আকৌ কৰি দেখাম চাবা। তোমালোকৰ 1 নম্বৰটো আছে কি তোমালোকৰ x² - 3x - 10 = 0। প্ৰথম আমি কি কৰিব লাগে, ইয়াৰ আগত একো সংখ্যা নাই, আগত থাকিলে আমি পূৰণ কৰি ল'ব লাগে। এতিয়া আমি এই সংখ্যাটো চাব লাগে। ইয়াত কি আছে তোমাৰ 10। ইয়াত কেইবাটাও পদ্ধতিৰে তোমালোকে চিন্তা কৰিব পাৰা, চিন্তাটো বেলেগ বেলেগ হ'ব প্ৰত্যেকৰে, কিন্তু কি হৈছে 10 আছে। 10 টোক আমি চাব লাগে যে 10 আছে, 10 টোক আমি কি সংখ্যা 10 মাল্টিপ্লাই কৰিব পাৰো। 10 × 1 5 × 2। এতিয়া আমি এইটোৰ পৰা উলিয়াব লাগে আমাক কিমান, এই সংখ্যাটোৰ পৰা আমাৰ উলিয়াব লাগে কি এই সংখ্যাটো উলিয়াব লাগে। ইয়াত কিমান আছে তোমালোকৰ 3, একচুৱেলি আছে তোমালোকৰ -10 আৰু ইফালে উলিয়াব লাগে কিমান -3, কিন্তু আমি চিনকেইটা নাচাই আমি এইটো চাব পাৰো কিমান আছে এইটো 3 থাকিলে 3 ওলাবলৈ কি কৰিব লাগিব তোমালোকৰ প্লাছ মাইনাছ কৰিব লাগে। কোনটো দিলে তোমালোকৰ সুবিধা হাই হ'ব 10 - 1 এইটো নহ'ব, প্লাছ মাইনাছ নহ'ব, গতিকে আমাৰ এইটোতে চান্স আছে 5 - 2 কিমান 3, গতিকে আমি কিমান দিলো x² 5 - 2 দিলো, 5 - 2 সংখ্যাটো দিছো 5 - 2 = কিমান 3x - 10 এইকেইটা একেই। কিন্তু এই যিটো সংখ্যা হ'ব লাগিব তোমাৰ এই সংখ্যা দুটা আকৌ মাল্টিপ্লাই কৰিলে এইটো ওলাব লাগে। মানে এইটো ওলাইছে 5 × 2 = 10 আৰু 5 - 2 - 5 দিব নোৱাৰিবা, কিন্তু আমি যিহেতু এই সংখ্যাটো প্লাছ চিনটোহে লৈছো, এইটো মাইনাছটো লোৱা নাই। এইভাগে ল'ব হ'লে তোমালোকৰ -10 হিচাপে ল'ব পাৰা, তোমালোকৰ -10 কৰি কিনে -3 আমি বাঢ়ি উলিয়াব পাৰোঁ। এইটো তোমালোকৰ যেনেকৈ ইয়াত চাইডত দি চাব পৰা বোলে 5 - 2 = কিমান 3, 2 - 5 = কিমান -3, এতিয়া বেলেগ হ'ব। গতিকে কি কৰিব লাগিব এতিয়া আমি x² এইটো মাল্টিপ্লাই কৰিব লাগিব আমি 5x, এইটোৱে ইয়াক মাল্টিপ্লাই কৰি মাইনাছে প্লাছ, আকৌ এইটোৱে ইয়াক মাল্টিপ্লাই কৰিলে প্লাছ x - 10 = 0। কিমান আছিলে -5x + 2x = -3x। তোমালোকে যেতিয়া এই ষ্টেপটো কেতিয়াবা নিলিখিলেও হয়, আমি ডাইৰেক্ট এইটো ষ্টেপো আৰম্ভ কৰিব পাৰোঁ, ইয়াৰ পৰা ইয়াত আৰম্ভ কৰিব পাৰোঁ। কিন্তু প্ৰথম কৰাৰ কাৰণে তোমালোকে বুজিব সহজ হোৱাৰ কাৰণে প্ৰথমতে কৰোঁতে তোমালোকে এইটো কৰি লোৱা প্ৰেক্টিছ, পৰীক্ষা কৰোঁতে তোমালোকে এই ষ্টেপটোৰ পৰা এই ষ্টেপটো ডাইৰেক্ট আহিব পাৰিবা, পিছত যেতিয়া পাৰিবা ডাইৰেক্ট গুচি আহিব ইয়াত। নেক্সট কি আছে তোমালোকৰ x কমন, x - 5, 2 কমন 5 = 0, 2 কমন আহিব। এতিয়া আমাৰ x - 5 এই দুটা মিলিবলৈ হ'লে আৰু এই দুটা কমন আহিব, কিমান আহিব x - 5 আৰু কি থাকিলে আমাৰ x + 2 = 0। এতিয়া আমি কি পালো x + 5 = 0 বা কিমান x + 2 = 0, either x + 5 = 0 or x + 2 = 0। এটা কিমান x - 5 = 0 বা কিমান x + 2 = 0। আমি ইমপ্লাইজ কৰিলে কিমান পাম, এইটো x মাইনাছ আছে ইফালে গ'লে প্লাছ, আৰু এইটো কিমান পাম x প্লাছ থাকিলে ইফালে গ'লে পাম। তেতিয়াহ'লে আমাৰ নিম্ন মূল দুটা এই সমীকৰণৰ মূল দুটা কি হ'ব, আমাৰ মূল দুটা কি পালো আমি প্ৰদত্ত সমীকৰণৰ মূল দুটা 5 আৰু -2। কুৱেশ্যন নম্বৰ 2 তোমালোকৰ দিছে 2x² + x - 6 = 0। আমাৰ যেহেতু x² সংখ্যাটা আছে, এই সংখ্যাটো মই কৈছিলোঁ ইয়াত যদি আগত থাকে এই সংখ্যাটো এই সংখ্যাৰ লগত আমি মাল্টিপ্লাই কৰি ল'ব লাগিব, পূৰণ কৰি ল'ব লাগিব। কিমান হ'ব আমাৰ 2 × 6 12। আমি চাম যে 12 সংখ্যাটো কি আছে
12 into 1 তাবা 6 into 2 4 into 3 আমাৰ সামনে x ৰ আগত হওক পুৰ আগত আমাৰ কি সংখ্যা আছে একো নাথাকিলে আমাৰ কি থাকে 1 প্লাস 1 আছে গতিকে আমি কোনটো সংখ্যা কি কোনটা সংখ্যা প্লাস মাইনাস কৰিলে এটো 1 লাভ আমাৰ এই দুটাটো এটো নোলাব গতিকে এটোতে ওলাব 4 - 3 = 1 গতিকে আমি কি লিখিব পাৰো 2x স্কয়ার এটা স্টেপ কমাই দিম যেটো প্লাস আছে ডাঙৰ টকাৰ আমি প্লাস নিম 4x - 3x - 6 = 0 এটো আমি দিলো গতিকে আমি চাব লাগে যদি -3x টো ইয়াত দি 4x টো ইয়াত দিলে নহব কিন্তু যেটো এটো প্লাসত আছে গতিকে আমি প্লাসত উলিয়াব লাগিব গতিকে ডাঙৰ টকাৰ আমি কি দিম প্লাস এটা আমি এটা কমন লম কমন কি হ'ব আমাৰ 2x x + 2 এটো 3 কমন আহিব x + 2 = 0 গতিকে x + 2 x + 2 2x - 3 = 0 গতিকে x + 2 আছে x + 2 = 0 বা 2x - 3 = 0 এটাকে x + 2 = 0 বা 2x - 3 = 0 implies x = -2 twice x = 3 x = 3/2 এটাকে প্রদত্ত সমীকৰণৰ মূল দুটা -2 আৰু 3/2 এতিয়া আছে আমাৰ কোৱেশ্চন নম্বৰ 3 টো আছে √2x² + 7x + 5√2 আমি এই √2 টোৱে এই সংখ্যাৰ লগত মাল্টিপ্লাই কৰিম কিমান হ'ব আমাৰ √2 * 5√2 আমি মাল্টিপ্লাই কৰিলে √2 * 2 গতিকে 5 * 2 কিমান পালো আমি 10 10 সংখ্যাটো আমাৰ কি হৈছে 10 * 1 5 * 2 এতিয়া আমাৰ এইটোৱে হ'ব 5 + 2 = কিমান 7 গতিকে আমি এইটো লিখিম √2x² 5x plus 2x plus 5√2 = 0 এতিয়া আমি কমন লম কমন কি আহিম ইয়াত কি সংখ্যাটো এটা কমন কি হ'ব আমাৰ x এটা কমন আহিব গতিকে √2x plus 5 থাকিব ইয়াত যেহেতু আমাৰ এইটো মিলাবই লাগিব গতিকে আমি এইটো কি 2 কমন আনিলে নহব কি কমন আহিব ইয়াত √2 এটা কমন আহিব √2 কমন আহিলে ইয়াত আছে আমাৰ যেটো 2 ওলাব লাগে √2 কমন আহিলে আমি কি দিব লাগিব √2 মাল্টিপ্লাই কৰিলে আমাৰ কিমান পাম √2 স্কয়ার আলটিমেটলি কিমান পাম আমি 2 গতিকে এটো আমাৰ ওলাই গ'ল গতিকে চাব লাগিব ইয়াৰ √2 টো আমাৰ কমন গুছি আহিলে কিমান থাকিলে 5 = 0 এটো এটো আমাৰ মিলি গ'ল গতিকে এটো তাৰ ভিতৰত কমন আহিব √2x + 5 x plus √2 = 0 either √2x plus 5 = 0 or কিমান x plus √2 = 0 গতিকে আমাৰ কিমান পাম আমি √2x = plus minus গতিকে x = কিমান -5/√2 ইয়াত পাম x = -√2 এটাকে প্রদত্ত সমীকৰণৰ মূল দুটা কি কি -5/√2 আৰু -√2 question number 4 2x² - x plus 1/8 = 0 আমাৰ তলত এইটো ভগ্নাংক আকাৰত আছে আমি কি কৰিম এইটো প্ৰথমতে আমি লসাগু লৈ ল'ম লসাগু ললে কিমান হ'ব 8 তললে ডাইৰেক্ট লসাগু কোন হ'ব কিমান 16x² - 8x plus 1 = 0 বৰ্গপূৰণ কৰিম 16x² - 8x plus 1 = 8 * 0 এটা কি কৰিম আমাৰ x² করে এটা সংখ্যা আছে গতি এই সংখ্যাটো মাল্টিপ্লাই কৰিম 16 * 1 16 1 2 * 8 4 * 4 আমি চালো কোনটো এটা
এটা কিমান আছে আমাৰ -8 আছে 8 থকা কাৰণে 4 + 4 8 মেৰু দিম যেটো মাইনাস আছে 4x + 1 = 0 তাৰ মানে -4 -4 দিব লাগিব তো মাইনাসে মাইনাসে প্লাস হৈ যাব চিনটো প্লাস আমাৰ হ'ব গটে কিমান হলে আমাৰ এই দুটা কমন লল কিমান কমন আহিব আমাৰ এটো কিমান কমন আহিব 4x - 1 আহিলে -1 কমন আহিলে এখন তাইলে 1 টা মিলা মিলা নাই -1 টা মাইনাস কমন আহিলে ভিতৰ চিনটো বদলি হৈ যাব 1 = 0 আমি কেন পালো 4x - 1 আৰু 4x - 1 = 0 এতিয়া আমি চালো এইটোত আমি পা আমি ডাইৰেক্ট এটো আইডেন্টিটি ব্যৱহাৰ কৰিব পাৰো a - b হোল স্কয়ার এটো তুমি পাবা তোমালোকে এনেকৈ পাবা পাৰা বিশ্লেষণ কৰিব বুলি কৈছে যেহেতু আইদাৰ 4x - 1 = 0 বা 4x - 1 = 0 implies 4x = 1 x = 1/4 4x = 1 x = 1/4 এটাকে প্রদত্ত সমীকৰণৰ মূল দুটা 1/4 আৰু 1/4 এনে এটা 5 নম্বৰটো আছে আমাৰ তোমালোকৰ 100x² - 20x + 1 = 0 এটো কি বলবো 100 * 1 100 * 1 পালো 2 এ কইলে 2 * 50 আমাৰ কি হৈ যাব 5 এ আমি কৰিব পাৰো 5 * 20 এনে কিমানে আমি 4 এ কৰিব পাৰো 10 এ কৰিব পাৰো মানে এইবিলাক উলিয়াব লাগিব 10 * 10 এনে উলিয়াব লাগিব চাবলে কৈছে কোনটো কইলে মই প্লাস মাইনাস কৰি 20 ওলাই এটো আমাৰ ওলাই আছে 10 + 10 10 + 10 তোমালোকৰ কিমান 20 গতিকে তোমালোকৰ কিমান নিবা 100x² - 10x - 10x + 1 = 0 -10 -10 তোমালোকৰ আহিলে -20 20 ওলাই গল -20 হোৱাৰ লগে তোমালোকৰ কি কৰিব লাগিব কমন লব লাগিব কমন কি আহিব এটো 10x কমন আহিব 10x থাকিলে তোমাৰ -1 কমন আহিলে 10x - 1 = 0 গটে কিমান আহিলে তোমালোকৰ 10x - 1 10x - 1 আকৌ কমন আহিলে কমন হলে কিমান ইফালে থাকিলে কিমান 10x - 1 = 0 either 10x - 1 = 0 or 10x - 1 = 0 or 10x - 1 = 0 or 10x - 1 = 0 thus 10x = 1 x = 1/10 ইয়াতো আমি পাম হেই ধৰণে একে ধৰণে 1 x = 1/10 একে প্ৰদত্ত সমীকৰণৰ মূল দুটা 1/10 আৰু 1/10 ইয়াৰ পিছৰ খণ্ডত তোমালোকৰ মই পিছৰ কুৱেশ্যন কেইটা লৈ আকৌ তোমালোকৰ মাজত মই উপস্থিত হম